নমস্কার এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 12 জানুৱাৰী অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাছোৱাৰ ব্ৰেকিং নিউজ এনআৰচিৰ নামত পুনৰবাৰ সংগঠিত হৈছে এক বৃহত কেলেংকাৰী এনআৰচিৰ হৰিলুটত মধ্যপ্ৰাচ্যৰ কানেকচন APWৰ সংবাদমেলত উলাল নাগৰিক পঞ্জীৰ আন এক কলা অধ্যায় এনআৰচিক লৈ কেগৰ প্ৰতিবেদনতে দুৰ্নীতিৰ কলা অধ্যায় শেষ হোৱা নাই কেগে কোৱাতকৈও ভয়াৱহ কেলেংকাৰীৰ অভিযোগ আনিছে অসম পাব্লিক ৱৰ্কছৰ অধ্যক্ষ অভিজিৎ শৰ্মাই ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী চমুকৈ এনআৰচিৰ দুৰ্নীতিত আনিছে মধ্যপ্ৰাচ্য আমেৰিকাৰ সংযোগ গ্ৰীণ হাউচ কেলেংকাৰীৰ নায়কেই এনআৰচিটো চলাইছে নেকি হৰিলুট জাতিৰ দলিল এনআৰচিৰ নামত ভয়ংকৰ দুৰ্নীতিৰ কথা কেগে প্ৰতিবেদন আকাৰে দিয়াৰ পিছত তদানীন্তন এনআৰচিৰ সমন্বয়ক আই এছ প্ৰতীক হাজেলাৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছিল ভিন্ন দল সংগঠন এইবাৰ কেগে কোৱাতকৈও এনআৰচি প্ৰস্তুতৰ নামত ভয়ংকৰ দুৰ্নীতি হোৱাৰ দাবী তুলিছে এনআৰচিৰ অন্যতম আবেদনকাৰী APWৰ অধ্যক্ষ অভিজিৎ শৰ্মাই পৰৱৰ্তী খবৰটো হৈছে আকৌ হুংকাৰ মিয়া মিউজিয়াম হবই মুকলি আকাশৰ তললৈ মিয়া মিউজিয়ামৰ প্ৰতিষ্ঠাপক উদ্বোধক আঢ়ৈ মাহৰ বন্দীত্বৰ অন্তত মুকলি আকাশৰ তললৈ আহিল মিয়া মিউজিয়ামৰ দুই কাণ্ডাৰী উল্লেখ্য যে 2022 বৰ্ষৰ অক্টোবৰ মাহত বঙাইগাঁৱত মিয়া মিউজিয়াম স্থাপন কৰাক কেন্দ্ৰ কৰি সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়া সৃষ্টি হোৱাৰ পিছতে গ্ৰেপ্তাৰ হৈছিল মিয়া পৰিষদৰ সভাপতি মহৰ আলী সহ মিয়া মিউজিয়ামৰ উদ্বোধক তনু ধানুমিয়াক আৰু এটা খবৰ হৈছে বংগ বিভাজন কৰি আৰু অসমৰ এটা অংশলৈ গঠন হ'বনে কমতাপুৰ ৰাজ্য 26 জানুৱাৰীত কি ঘোষণা কৰিব কেন্দ্ৰীয় চৰকাৰে এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছো পৃথক কমতাপুৰ নহয় কেৱল কোচবিহাৰকে কেন্দ্ৰীয় স্বায়ত্তশাসিত অঞ্চল ঘোষণা কৰিব পাৰে কেন্দ্ৰীয় চৰকাৰে 26 জানুৱাৰী নহয় ইয়া লোকসভা নিৰ্বাচনৰ পূৰ্বে হোৱাৰ সম্ভাৱনা আছে 1949 চনত চৰকাৰে মাৰ্জাৰ এগ্ৰিমেণ্টৰ যোগেদি অধিগ্ৰহণ কৰা কোচবিহাৰ ৰাজ্যক দেশৰ নিৰাপত্তাৰ দিশৰ প্ৰতি লক্ষ্য ৰাখি কৰিব পাৰে কেন্দ্ৰীয় শাসিত অঞ্চল কোচবিহাৰ ৰাজ্যৰ সীমা দুই ধৰণৰ আভ্যন্তৰীণ সীমা জলপাইগুৰি জিলাৰ সীমান্ত হলদিবাৰীৰ পৰা শ্ৰীৰামপুৰ আৰু বক্সিৰ হাতলৈ আনহাতে গ্ৰেটাৰ কোচবিহাৰ বুলি ক'লে অসমৰ পুৰণি গোৱালপাৰা জিলাৰ বৰ্তমানৰ 6খন জিলা ধুবুৰী বঙাইগাঁও গোৱালপাৰা কোকৰাঝাৰ দক্ষিণ চালমাৰা মানকাছৰ আৰু চিৰাঙৰ পৰা আৰম্ভ কৰি বংগৰ উত্তৰ আৰু দক্ষিণ দিনাজপুৰ জলপাইগুৰি আলিপুৰদুৱাৰ দাৰ্জিলিং আৰু কোচবিহাৰৰ লগতে বিহাৰৰ পূৰ্ণিয়ালৈ বিস্তৃত এতিয়া দেশৰ নিৰাপত্তাৰ ওপৰত অৰ্থাৎ চিকেন নেকৰ দৰে স্পৰ্শকাতৰ অঞ্চলক কেন্দ্ৰীয় চৰকাৰে কিদৰে গুৰুত্ব দিয়ে তাৰ ওপৰত নিৰ্ভৰ কৰিব সকলো কাৰণ ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে এই বিষয়ত চিন্তা চৰ্চা অব্যাহত ৰাখিছে পৰৱৰ্তী খবৰটো হৈছে এইবাৰ প্ৰকৃতিৰ ৰোষত উত্তৰাখণ্ড জুচিমঠৰ পিছত এইবাৰ টেহেৰী গড়ৱালত বিপৰ্যয় এইবাৰ প্ৰকৃতিৰ ৰোষে বাৰুকৈয়ে স্পৰ্শ কৰিছে পাহাৰীয়া ৰাজ্য উত্তৰাখণ্ডক ৰাজ্যখনৰ জুখিমঠ চহৰত ভূমিস্খলনে সৃষ্টি কৰা আতংকময় পৰিস্থিতিৰ পিছত এইবাৰ টেহেৰী গড়ৱালতো অনুৰূপ পৰিস্থিতিয়ে গা কৰি উঠিছে ভূমিস্খলনৰ আশংকাত স্থানীয় ৰাইজে চৰকাৰক এই বিষয়টোৰ অতি গুৰুত্ব প্ৰদান কৰি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে আন এটা খবৰ হৈছে 100তকৈও অধিক মহিলাক দৰ্শন কৰাৰ পাছত দৰ্শনৰ ভিডিঅ'ৰে পিছত ব্লেকমেইলিং অৱশেষত কাৰাদণ্ডৰে দণ্ডিত হ'ল স্বয়ম্ভু গডমেন জেলেবী বাবা দেশত স্বয়ম্ভু গডমেনৰ দ্বাৰা নাৰী নিৰ্যাতনৰ অনেক উদাহৰণ ওলাব ৰাম ৰহিমৰ পৰা আৰম্ভ কৰি আহাৰাম বাপুলৈকে নাৰীক যৌন নিৰ্যাতন চলাই কাৰাবাসী হোৱা এনে অনেক স্বয়ম্ভু ধৰ্মগুৰু দেশত আছে এইবাৰ নাৰীক যৌন নিৰ্যাতন চলাই কাৰাদণ্ডৰে দণ্ডিত হৈছে আন এগৰাকী স্বয়ম্ভু গডমেন নাম তেওঁৰ জেলেবী বাবা হাৰিয়ানাৰ ফাতেহাবাদৰ এখন ফাষ্ট ট্ৰেক আদালতে
অমরপুরী উরফে জেলিবি বাবা নামেরে পরিচিত এই স্বয়ম্ভু গডম্যানক 14 বছৰৰ কারাদণ্ড বিহিছে এই জেলিবি বাবাৰ বিৰুদ্ধে আছে 100 গৰাকীতকৈও অধিক মহিলাক দৰহন কৰি এই কাৰ্যৰ ভিডিঅ' ক্লিপ বনাই পিছত ব্লেকমেইলিং কৰাৰ অভিযোগ অভিযোগ অনুসৰি জেলিবি বাবাই তেওঁৰ ওচৰলৈ বিধান বিচাৰি অহা মহিলাসকলক ড্ৰাগছ খুৱাই নিচাসক্ত কৰি দৰ্শন কৰিছিল তেওঁ এই গৃহণীয় কাৰ্যৰ ভিডিঅ' ৰেকৰ্ড কৰিছিল আৰু তাৰ পিছত ভিডিঅ' ৰাজহুৱা কৰাৰ ভাবুকি দি ধনৰ বাবে মহিলাসকলক ব্লেকমেইলিং কৰিছিল জেলিবি বাবাৰ এই ঘৃণনীয় আতিশয্যৰ পৰা বাদ পৰা নাছিল নাবালিকা তথা কিশোৰীও অতিৰিক্ত জিলা ন্যায়াধীশ বলৱন্ত সিঙে নাবালিকাক দুবাৰকৈ দৰ্শন কৰাৰ অপৰাধত জেলিবি বাবাক যৌন অপৰাধৰ পৰা শিশু সুৰক্ষা আইনৰ 6 নম্বৰ ধাৰাত 14 বছৰৰ কাৰাদণ্ড বিহিছে লগতে দুটাকৈ দৰ্শনৰ গোচৰত ভাৰতীয় দণ্ডবিধিৰ দ্বাৰা 376C অধীনত 7 বছৰৰ কাৰাদণ্ড আৰু ITIৰ 67A ধাৰাত 5 বছৰৰ কাৰাদণ্ড বিহিছে আদালতে অৱশ্যে অস্ত্ৰ আইন গোচৰত তেওঁক দোষমুক্ত কৰা হয় আদালতে প্ৰদান কৰা এই সকলো অপৰাধৰ শাস্তি একেলগে সমাপ্ত হ'ব আৰু জেলিবি বাবাই 14 বছৰ কাৰাগাৰত কটাব লাগিব উল্লেখ্য যে যোৱা 5 জানুৱাৰীত ফাটেয়াবাদ আদালতে দৰ্শনৰ অভিযোগত স্বয়ম্ভু গডমেন গৰাকীক দোষী সাব্যস্ত কৰিছিল নিৰ্যাতিত কেইবাগৰাকীও মহিলাৰ ভিতৰত 6গৰাকীয়ে আদালতত হাজিৰ হৈছিল ভুক্তভোগী 3গৰাকীৰ বক্তব্যৰ ভিডিঅ' আদালতে ভিত্তিত আদালতে ৰায়দান প্ৰদান কৰিছে পৰৱৰ্তী খবৰটো হৈছে বিজেপি বিধায়কৰ বেদখলকৃত ভূমিত এইবাৰ বুলডুজাৰ চলিছে প্ৰশাসনত বেদখলমুক্ত হ'ল পাপ সংৰক্ষিত বনাঞ্চলৰ 501 হেক্টৰ ভূমি এক গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছো লখিমপুৰ জিলাৰ পাব সংৰক্ষিত বনাঞ্চলত চলিছে প্ৰশাসনৰ বৃহৎ উচ্ছেদ অভিযান দুদিনীয়াকৈ চলা উচ্ছেদ অভিযানত বেদখলমুক্ত কৰা হয় প্ৰায় 501 হেক্টৰ ভূমি ইয়াৰ ভিতৰত আছিল বিজেপি বিধায়ক অমিয় কুমাৰ ভূঞাৰ বেদখলকৃত ভূমিও উল্লেখ্য যে পাব বনাঞ্চলত সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰাৰ 81 বছৰ পিছত বনাঞ্চলত চলিছে প্ৰথমটো বৃহৎ উচ্ছেদ অভিযান এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ অসমত এজনো মুছলমান থাকিবলৈ দিয়া নহব এবাৰ মুছলমানক হুংকাৰ দিছে বজৰং দলে আজি বজৰং দলে প্ৰতিবাদ সাব্যস্ত কৰি কৈছে অসমত এজনো মুছলমান থাকিবলৈ দিয়া নহব অসমক দ্বিতীয় কাশ্মীৰ হবলৈ দিয়া নহব বুলি হুংকাৰ দিয়া হৈছে শম্ভু কৈৰীৰ হত্যাকাৰীক ফাঁচি নিদিলে অসমত এজনো মুছলমান থাকিবলৈ দিয়া নহব হিন্দুৰ চৰকাৰ বুলি জহাই ফুৰা চৰকাৰখনে হিন্দুক সুৰক্ষা দিয়াত ব্যৰ্থ হৈছে বুলি বজৰং দলে প্ৰতিবাদ সাব্যস্ত কৰিছে হিন্দুৰ ওপৰত নিৰ্যাতন বন্ধ কৰক মুছলমান জেহাদী হাই হাই জেহাদী হুঁচিয়াৰ অসম চৰকাৰ হাই হাই বুলি এইবাৰ বজৰং দলে ৰঙিয়াত উত্তাল প্ৰতিবাদ কৰা পৰিলক্ষিত হৈছে আৰু মুছলমানসকলক হুংকাৰ দিয়া পৰিলক্ষিত হৈছে বজৰং দলৰ পৰৱৰ্তী খবৰটো হৈছে আজি RSSক লৈ সৰব হৈ পৰিছে সাংসদ আসাদুদ্দিন ওৱেইছি আসাদুদ্দিন ওৱেইছিয়ে কৈছে যে এইখন ভাৰতবৰ্ষত RSSৰ কথা মতে কোনো মুছলমান নচলে RSSৰ মতদৰ্শ ভাৰত বিৰোধী বুলি মন্তব্য কৰিছে আসাদুদ্দিন ওৱেইছিয়ে RSS প্ৰধান মোহন ভাগৱতে যোৱাকালি ভাৰততে সুৰক্ষিত মুছলমান আৰু ইছলাম ধৰ্ম বুলি মন্তব্য কৰাৰ পাছত এইবাৰ RSS প্ৰধান মোহন ভাগৱতক লৈ কঠোৰ মন্তব্য কৰিছে সাংসদ আসাদুদ্দিন ওৱেইছি এই মুহূৰ্তত আপোনালোকক জনাই আছো RSS প্ৰধান মোহন ভাগৱতক লৈ আসাদুদ্দিন ওৱেইছিয়ে কি কৈছে আসাদুদ্দিন ওৱেইছিয়ে কৈছে মুছলমানক ভাৰতত থাকিবলৈ বা আমাৰ বিশ্বাস অনুসৰণ কৰিবলৈ অনুমতি দিবলৈ মোহন ভাগৱত কোন আমি ভাৰতীয় কাৰণ আল্লাহে ইচ্ছা কৰিছিল আমাৰ নাগৰিকত্বৰ ওপৰত চৰ্ত ৰাখিবলৈ তেওঁ কেনেকৈ সাহস কৰিলে বুলি আসাদুদ্দিন ওৱেইছিয়ে RSS প্ৰধান মোহন ভাগৱতক এইবাৰ এই মন্তব্য কৰিছে আসাদুদ্দিন ওৱেইছিয়ে কৈছে আমি ইয়াত আমাৰ বিশ্বাস সামঞ্জস্য কৰিবলৈ বা নাগপুৰৰ এজাক কথিত বৈবাহিক লোকক সন্তুষ্ট কৰিবলৈ অহা নাই আসাদুদ্দিন ওৱেইছিয়ে কৈছে RSSৰ মতাদৰ্শ ভাৰতৰ ভৱিষ্যতৰ প্ৰতি ভাবুকি ভাৰতীয়সকলে যিমান সোনকালে প্ৰকৃত আভ্যন্তৰীণ শত্ৰুক চিনি পাব সিমানেই ভাল হ'ব বুলি মন্তব্য কৰিছে আসাদুদ্দিন ওৱেইছিয়ে লগতে কৈছে যে কোনো মান্য সমাজে ধৰ্মৰ নামত এনে ঘৃণা আৰু উগ্ৰবাদ সহ্য কৰিব নোৱাৰে